Good morning guys. আজি অলপ সোনকালে উঠিলোঁ মৰ্নিং আৰু এতিয়া পুৰা বৰষুণ দি আছে ৰে পুৰা বৰষুণ এতিয়া এই গছজোপা কি হয় গম পায়নে আমি আমাৰ ইয়াত অসমীয়া থলুৱা ভাষাত কওঁ মামৈ তামোল এই গছজোপা মানে কি হ'ল বেলেগ তামোল আপোনাৰ যেনেকৈ এজোপা ৰুলে এজোপাই থাকি যায় এই গছজোপা ধৰক আপুনি এজোপা ৰুই দিলে তাৰ পৰা 10 জোপা 20 জোপা 100 জোপা হৈ যাব পাৰে মানে এজোপা 10 বছৰ আগত ৰোৱা পুলি এইটো আমি আনি ৰুইছিলোঁ তাৰপিছত এতিয়া আপোনাৰ কিমানকৈ ডাল 10 ডালতকৈ বেছি হৈ গ'ল বহুত ওলাই গছ পুলি আমি কাটি দিওঁ মানে বেছি হ'লেও বেয়া হয় আৰু এইটো চাওক ইমান চাপৰতে লাগিল খাবলৈ বহুত টেষ্টি হয় বেলেগ তামোলততো আপুনি কম্পেয়াৰ কৰিব নোৱাৰে ইয়াক ই আপোনাৰ লিজেণ্ডেৰী মানে এজোপা চাওক ঘৰৰ সন্মুখত দুফালে কেনে গাইজ কমেণ্ট কৰি জনাব দেই এইটোৱে আৰু আমাৰ ঘৰ ঠিক আছে তাৰপিছত এনেকৈ কৰি আহিলে এইটো গেটখন পালোঁ এইটো ৰাস্তাটো মানে আপোনাৰ নেশ্যনেল হাইৱে 215 আৰু বুজিছে লেফ্ট ছাইড গ'লে আপোনাৰ এইটো ছাইডত আপোনাৰ 5 কিলোমিটাৰ গ'লে অৰুণাচল প্ৰদেশ পাব ঠিক আছে ৰাইট ছাইডত গ'লে আপুনি গুৱাহাটী পাব 500 কিলোমিটাৰ পিছত আৰু এতিয়া ইটো যাওঁ মাহত থকা ঘৰত যাওঁ দোকান ঘৰ আৰু তাতে যাওঁ তাতে চাহ তাহ খাওঁ আৰু এইখিনি আমাৰ অলপ চাহ গাৰ্ডেন আৰু চাহ বাগান এই ৰাস্তাটো আৰু আছে গৈ আছে পুৰা বৰষুণ দিছে বহুত পানী হৈ গৈছে চাহ গছৰ মাজে মাজে এটি সৰু সৰু বাট এই যোৱা তামোল গছ চিনি তামোল গছৰ এয়া জালুক এয়া নেশ্যনেল হাইৱে 215 মানে নেশ্যনেল হাইৱে গুগল মেপত দেখাই আছে কিন্তু এতিয়ালৈকে কনষ্ট্ৰাকশ্যনৰ কাম হোৱা নাই মোৰ বোধেৰে হ'বগৈ আৰু অতি শীঘ্ৰে এয়া আহি আছো আৰু এইবিলাক বাঁহ গছ আৰু ইয়াৰ পৰা এনেকুৱা দৃশ্যটো পুৰা গ্ৰীনেৰী আৰু এইয়া পাই গ'লো আৰু ইয়াৰ এইটোৱে ভিউ আৰু এইটো আমাৰ পথাৰলৈ যোৱা ৰাস্তা এইখন আমি বেলেগৰ চাহ বাগান আৰু এইখন ওচৰতে আছে স্কুল আমাৰ জেক টোপনিয়াই আছে জেকে এই জেক এই মাটি কথা মানি লৈছিলোঁ যে সেইটো তাৰপিছত তেনেকৈ আৰু পুৰা আল্টিমেট গ্ৰীনাৰী এইবিলাক জলকীয়া গছ কিং চিল্লি Witchy. Hey. মেকুৰী পোৱালিটো বহুত উৎপাত কৰি থাকে এজনী মাক আৰু এইফালে আছে আমাৰ জুহাল জুইটো লাগিবই ন মানুহক জুই কেনে দেখিলে কি ভদ্ৰ আৰু এইয়া গছৰ ওপৰত গছ
ঘৰৰ ওপৰতো গছ। আৰু এয়া আমাৰ জেকৰ আজি কি হ'ল একো ধৰিব পৰা নাই, চকুটো মেলিব পৰা নাই জেকে। এয়া আমাৰ বাঘধন হৈছে আমাৰ খুৰাৰ কুকুৰ। সিহঁতৰ ঘৰত মৰম নকৰে কাৰণে আমাৰ ঘৰত আহি গৈ আছে এখন প্ৰকাণ্ড বাছ। বাছখন গৈ আছে তিনিচুকীয়াৰ অভিমুখে। জেক মানে দুইটাই হৈছে ল'ৰা ন। আমাৰ জেক এই বগাটো ই কি কৰে, ইয়াক চেলেকি থাকে মুখত। ই বেয়া পায় ল'ৰাক চেলেকি থাকিলে, হয় নহয়? কোনেনো ভাল পাব? আৰু মই কৈ দিছোঁ কুকুৰক সদায় মৰম কৰিব লাগে এইখিনি জেগাত। এনেকে কৰি দিব ন, কুকুৰ মানে পুৰা পিঘলি যায় মানে, গম পাইছেনে? এনেকে কৰি দিব দুবাৰমান, আপোনাৰ পাৰ্টনাৰ বনি যাব। এনেকে বছ। এনেকে কৰি দিলে হ'ল আৰু অলপ।